তোমাৰ ঘৰ ক'ত বাৰু? দুলীয়াজানত। আৰে ডিটেইলছত কোৱা না। দেওশালৰে আইথান ডাঘৰ হ'ল হুগ্ৰীজান নিচে কাষতে আছে জানা অইলি দিয়া তুলিয়া ৰেলগাড়ীৰ মাথা নাই, ভণ্টি তোমাৰ বয়ফ্ৰেণ্ড নাই, তুমি মোক ভাল পালে মা দেউতাৰ কথা নাই। মৰম লাগি যায় তোমাৰ দুচকুলে চাই লাজুক লাজুক চাৱনিয়ে কলি হিয়াৰ সপোন ভাঙি ছিগি হিয়াতে যে ৰয়। দেখিছ নতুন গেঞ্জিটো ফালি এদাই গ'লে। ক'তনো নতুন গেঞ্জি পাওঁ, কালি ডাইনিং টেবুল মুছালো নহয় জানো এইটো। তোৰ গাৰ্লফ্ৰেণ্ডজনী বেলেগৰ লগত ঘূৰি আছে বে। কেই নম্বৰজনী? তোৰ ঢেৰ আছে তাৰমানে। আকনো হ'ব দে তেনেহ'লে, মই তোক সেইটোৱে ক'ব। শুনা, এটা মেছেজ পুৱা কৰা, এটা মেছেজ দুপৰীয়া কৰা, হয় নেকি? আৰু এটা মেছেজ ৰাতি কৰা। প্ৰেম কৰিছা নে ঔষধ খুৱাই আছা? একে বাঘ ঢকা দি দিম, পিঠিত মুতি যাবিগে। মোক তুমি মোৰ গাৰ্লফ্ৰেণ্ড বনিবা নেকি? চিয়ৰ বনিমতো, ব'লা না শ্বপিং কৰিবলৈ যাওঁ। বাৰ লগত ধেমালি কৰিলোং বাৰ লগত। আঁঠুৱা কিনিবলৈ গৈছিলো, দোকানীয়ে ক'লে আঁঠুৱাৰ ভিতৰত মহ এটাইও সোমাব নোৱাৰে। পিছে মই কেনেকৈ সোমাম সেই চিন্তাতে নিকিনিলো। শেৱালি হওক বা তগৰে হওক, তাইক কিন্তু মোৰ বৰ ভাল লাগে। তাইক লগ পালেই আকাশৰ বুকু ভেদি নামি আহে এজাক বৰষুণ। এনেকুৱা কত ডাইলগ মাৰিলো, আজিলৈকে ছোৱালী এজনী পতাব নোৱাৰিলো। মাকা জবলা সেইটো চাকি নহয়। তুমি মোৰ গাৰ্লফ্ৰেণ্ড বনিবা নেকি? চিয়ৰ বনিমতো, ব'লা না শ্বপিং কৰিবলৈ যাওঁ। বাৰ লগত ধেমালি কৰিলোং বাৰ লগত। নোৱাৰে নোৱাৰে আনে জাননে মোৰ দৰে প্ৰেমটো কৰিবলৈ। লিখিলো বাওঁ হাতেৰে বলিয়া হলো